নমস্কাৰ। পগলা প্ৰেমিকৰ কবিতা প্ৰবীৰৰ স্বৰচিত কবিতা পাঠ। আজিৰ কবিতা, তুমি बोगनवेलिया हुए থাকা। आंखों में उसकी एक तूफान बसा है, हुस्न में जैसे कोई शोला छुपा है। छू ले जो उसको वो राख बन जाए, इश्क भी उसके कदमों में झुका है। लबों की हंसी में कयामत छुपी है, चाल में जैसे काली मौत की चली है। देखो उसे तो सांसें थम जाए, खूबसूरती में भी एक साजिश बसी है, खूबसूरती में भी एक साजिश बसी है। অসংযত আচলৰ এন্ধাৰ ফালি এধানি পোহৰে, শীতৰ সেমেকা পুৱাতে কিয় বাৰু আহি আজি গুপুতে দুচকুত জুমাকি যায়। বুকুৰ পাহাৰীয়া নিজানত বহি এপ্ৰহৰ মিঠা সপোনে এমুঠি সাঁচতীয়া বাসনাৰ ফুল লিৰিকি বিদাৰি থাকোঁতেই এহালি পুৱতি পক্ষীয়ে কিয় বাৰু একাজলি অমিয়া জোনাক মোৰ দুচকুতে সিঁচি থৈ যায়। সোঁৱৰণি মোৰ বৰকৈ আপোন, যেন অপৰাজিতাৰ মিঠা সুবাসেৰে তোমাৰ মদাৰ বাঁহী ওঠৰ এডুকুলি ৰঙীন সপোন, তোমাৰ মদাৰ বাঁহী ওঠৰ এডুকুলি ৰঙীন সপোন। মনত আছেনে সৌ সিদিনাৰ কথা? ক'ৰ পৰা আহি জানো এধানি প্ৰীতিয়ে মোৰ কলিজাত খোপনি পুতিছিলেহি। সেই প্ৰীতিৰেই একোকি সুগন্ধি লৈ এজোপা बोगनवेलियाই মোৰেই দেহৰ একা বেকা ভাজেৰে বগোৱা বাই কলিজাৰ উকা চিত্ৰপটত এহালিচা উমাল সুখৰ তুলিকা বোলাইছিলেহি। য'ত কামনাৰ লাজ তৃষাৰে এবাগিচা পুষ্পিতা সুমনে মোৰ হীৰা উপহীৰাৰে চাওঁতালী ৰাগিনীৰ ৰঙীন মদিৰা বোৱাইছিলেহি। এজাকি গাভৰু বসন্তৰ বা লাগি ফুলে ভৰা बोगनवेलियाৰ গোপনীয় ভাজেৰে ভুমুকি মৰা এপথাৰ অভিসাৰী জোনাক ইয়ালোকে মোৰ উমাল পৃথিৱীত ঢালিছিলেহি এবুকু মিঠা উশাহ। ভাগৰুৱা बोगनवेलियाৰ অবহ পাপৰিৰে নিগৰিছিল টোপাল অৱসাদ। আৰু এশোটা মাদকতাত ক্ষিপ্ত হৈছিল এখন উমাল পৃথিৱী। আজিও সেই প্ৰীতি, আজিও সেই সুবাস, আজিও সেই সুখ। নিৰৱধি বৈ যে আছে মোৰ হৃদয় ফলগুট, নিৰৱধি বৈ যে আছে মোৰ হৃদয় ফলগুট। তুমি बोगनवेलिया হৈয়ে থাকা, এজোপা बोगनवेलिया হৈয়ে তুমি দুবাহুৰ উষ্ম আঁকোৱালিৰে সুখৰ এসাগৰ বন্যাৰে উপচাই আৱৰি ৰাখিবা মোক আজীৱন আমৰণ। তুমি बोगनवेलिया হৈয়ে থাকা, নমস্কাৰ, ধন্যবাদ। মোৰ অনাগত কবিতা পাঠ মই এজনী বাৰাংগনাৰ প্ৰেমত পৰিছিলোঁ। শুনিবৰ বাবে অনুগ্ৰহ কৰি চেনেলটো লাইক, কমেণ্ট কৰি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।